Hello, my dear friends and viewers. Welcome to Creativity Master. My video to ekarne loya hisuje. Amar hokolure shottar priyo bajan hoshkoron aru nika bhab shoritor sadinuttor ohomor itihahor. Onnotom hofol bisokkon rajnitibit aru eke letari. তিনিবাৰৰ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰীযুত তৰুণ গগৈদেৱ আজি 23 নৱেম্বৰ তাৰিখ বিয়লি গুৱাহাটীস্থিত গুৱাহাটী মেডিকেল কলেজ অসামৰিক হস্পিটেলত 86 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী মহোদয়ৰ বিদায়ী আত্মাৰ চিৰশান্তিৰ লগতে তেখেতৰ সুখ সন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। ভিডিঅ'টোত মই প্ৰয়াত মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰাৰম্ভিক জীৱন, তেখেতৰ ব্যক্তিগত জীৱন আৰু তেখেতৰ দীঘলীয়া ৰাজনৈতিক জীৱনৰ ওপৰত এটি চমু আলোকপাত কৰিব বিচাৰিছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই ভিউৱাৰ্ছসকলৰ সৈতে স্বৰ্গীয় তৰুণ গগৈদেৱে চিকিৎসাধীন হৈ থকা অৱস্থাত যোৱা 4 নৱেম্বৰ তাৰিখে ৰাজ্যবাসীলৈ এটি বাৰ্তা প্ৰেৰণ কৰিছিলে, সেই বাৰ্তাটো শ্বেয়াৰ কৰিছোঁ। আজি মই প্ৰথমবাৰৰ কাৰণে ইয়াৰ পৰা মই জনাব বিচাৰিম যে মই এতিয়াৰ পৰা আজি সমাজকৰ্ম হিচাপে কাম কৰি আগবাঢ়ি যাই বিচাৰিছোঁ। ৰাইজৰ আশীৰ্বাদ পাই, ৰাইজৰ আশীৰ্বাদ বা ভগৱানৰ আশীৰ্বাদ নোপোৱাতে আজি এই কাম মই কৰিবলৈ সম্ভৱ নহ'ল। মই আশা কৰিছোঁ অসমবাসী ৰাইজে মোক সদায় মৰম কিতাপৰ বাকী মৰম কৰি আছেই, যোৰাত বাকী আছেই। মই আশা কৰোঁ যখন ৰাইজৰ যি মৰম চেনে যুৱক যুৱতী ছাত্ৰ ছাত্ৰী বা বাগানৰ যিসকল স্বাস্থ্যকে হওক, গাঁৱৰ খেতিয়কে বোৱনী বোৱনী ছাত্ৰ ছাত্ৰী সকল খেতিয়কে হওক, সৰু সুৰা বিজনেছ কৰা সকলো বেটৰ বাটৰভাৱে সকলো যি কাম কৰি আছে সকলো তেওঁলোকে তেওঁলোকে যিটো মৰম পাই আছোঁ সেইটোৱে মই ভাবোঁ যে আমাৰ ৰাজনীতি জীৱনৰ সেইটো মূল মন্ত্ৰ আৰু সেই মূল মন্ত্ৰ লৈ আমি ভৱিষ্যত আমি কাম কৰিম গৈ থাকিম। আধুনিক অসমৰ অন্যতম নিৰ্মাতা স্বৰ্গীয় শ্ৰীযুত তৰুণ গগৈদেৱ 1936 চনৰ 1 এপ্ৰিল তাৰিখত অসমৰ যোৰহাট জিলাৰ বাগজান টি গাৰ্ডেনছটিত টাই আহোম পৰিয়ালত জন্মগ্ৰহণ কৰিছিল। দেউতাক ডক্টৰ কমলেশ্বৰ গগৈ আৰু মাক উষা গগৈৰ পুনাকণে 1951 চনত যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বালক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈ যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ পৰা কলা শাখাত স্নাতক ডিগ্ৰী লাভ কৰি গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা LLB ডিগ্ৰী লাভ কৰি আসাম বাৰ কাউন্সিলৰ এজন অধিবক্তা ৰূপে কৰ্মজীৱনৰ আঁতনি মেলিছিল। 1972 চনৰ 30 জুলাই তাৰিখত তেখেতে ডলি গগৈৰ সৈতে বিবাহপাশত আবদ্ধ হয়। 1967 চনত অল ইণ্ডিয়া কংগ্ৰেছ কমিটি ইৰ যুটীয়া সম্পাদক ৰূপে নিযুক্ত স্বৰ্গীয় প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী 1968 চনত নিৰ্বাচনী ৰাজনীতিলৈ অৱতীৰ্ণ হৈ যোৰহাট পৌৰসভালৈ সদস্য নিৰ্বাচিত হৈছিল। ষষ্ঠবাৰৰ পাৰ্লিয়ামেণ্টেৰিয়ান গগৈদেৱে 1971 চনত
যোৰহাট লোকসভা সমষ্টিৰ পৰা পোনপ্ৰথমবাৰৰ বাবে নিৰ্বাচিত হয় আৰু একেটা লোকসভা সমষ্টিৰ পৰা তিনিবাৰকৈ নিৰ্বাচিত হৈ 1985 চনলৈকে লোকসভাত প্ৰতিনিধিত্ব কৰিছিল। 1976 চনত প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ অধীনত তেওঁ অল ইণ্ডিয়া কংগ্ৰেছ কমিটি AICCৰ যুটীয়া সম্পাদক হিচাপে নিৰ্বাচিত হৈ ভাৰতীয় ৰাজনীতি এইজনা প্ৰবীণ ৰাজনীতিবিদৰ আত্মপ্ৰকাশ ঘটিছিল। ইয়াৰ পাছত 1985ৰ পৰা 1990 বৰ্ষৰ বাবে প্ৰাক্তন প্ৰধানমন্ত্ৰী স্বৰ্গীয় ৰাজীৱ গান্ধীৰ নেতৃত্বত অল ইণ্ডিয়া কংগ্ৰেছ কমিটি অৰ্থাৎ AICCৰ সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত হয়। ঠিক একে সময়ত তেখেত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হিচাপে নিযুক্ত হৈছিল। 1991 চনত চতুৰ্থবাৰৰ বাবে তেওঁ কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা নিৰ্বাচিত হৈ তদানীন্তন প্ৰধানমন্ত্ৰী পিভি নৰসিংহ ৰাওৰ নেতৃত্বাধীন কেন্দ্ৰীয় মন্ত্ৰীসভাৰ খাদ্য দপ্তৰৰ স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী পদ লাভ কৰিছিল। 1996 চনত তেখেত দ্বিতীয়বাৰৰ বাবে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হিচাপে নিৰ্বাচিত হৈছিল। 1998 চনত দ্বাদশ আৰু 1999 চনত ত্ৰয়োদশ লোকসভালৈ কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা নিৰ্বাচিত সাংসদ স্বৰ্গীয় তৰুণ গগৈ দেৱে বৰ্তমানলৈকে পাঁচবাৰকৈ অসম বিধানসভালৈ নিৰ্বাচিত হয়। 1996 চনত মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ পৰা পোনপ্ৰথমবাৰৰ বাবে নিৰ্বাচিত এইজনা বিশ্বক্ষণ আৰু বৰ্ষীয়ান ৰাজনীতিবিদে 2001 চনৰ 17 মে' তাৰিখত অসমৰ ত্ৰয়োদশ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰি একেলেটাৰি তিনিবাৰকৈ অৰ্থাৎ 2006 বৰ্ষত দ্বিতীয়বাৰ আৰু 2011 বৰ্ষত তৃতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰি স্বাধীনোত্তৰ অসমত অসমৰ বিভিন্ন ভাষা জাতি জনগোষ্ঠী আৰু বিভিন্ন ধৰ্মাৱলম্বীৰ মাজত ভাতৃত্ব আৰু সমন্বয়ৰ ভাণ্ডনেৰে এখন শান্তিপূৰ্ণ শক্তিশালী আৰু সমৃদ্ধিশীল অসমক গঢ় দি ভাৰতীয় ভৌগোলিক মানচিত্ৰক অসম মাতৃক সুকীয়া আসনত স্থান দিবলৈ সক্ষম হৈছিল। ভিউৱাৰ্ছসকল, স্বৰ্গীয় তৰুণ গগৈ তেওঁৰ বিয়োগে আমাক মৰ্মাহত কৰিছে। তেখেতৰ ৰাজনীতি, তেখেতৰ বিচাৰধাৰা, তেখেতৰ চিন্তাধাৰাই নৱপ্ৰজন্মক উদ্বুদ্ধ কৰিব বুলি মই আশাবাদী। এই আশাৰে ভিডিঅ'টোৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় হিন্দ।